गाइस वेलकम बैक टू माय चैनल माय नेम इज क्रिस्टी एंड आज मैं अपना लोगों शेयर करूँ मैं तो बहुत सौ मैं अलग शर्ट हम पे बट आम मैं इने ऊल्हूँ और भाविलो मैं ब्लॉग बना कारण कि इन धुनिया ठाई है तो आम बेसिकली मणिराम देवान ट्रेड सेंटर लियो एक्सपो स्टार्ट इतने 29th ऑफ अक्टोबर पर और एंड हम 22nd ऑफ नवेम्बर तो अपना मैं व्यू देखा इतने के देखा बहुत धुनिया के सजा से तो या আমি যেতিয়া এন্ট্রি করলো আমার একদম ডাইরেক্ট লাগিছিল যে আমি কালারফুল ওয়ার্ডত আহি গলো মানে ইমান ধুনিয়াকে লাইট সেদি সজাই দিছে एक्सपो चलि थके मणिराम देवान तो अपना इते पारे आम आसलते सेकेंडेर दिन गई कारण इन दुकान अहान आसे बट बहुत धुनिया लगे इते पे एयर करेंगे ये भी वैनिश हो जाएगा सो ऑल दिस गेम्स इनसाइड 15 गेम्स एंड यू कैन प्ले ऑल 25 गेम्स आपको ये रिंग आउट करना है रिंग बाहर करना है तो अभी तक नहीं हुआ जैसे ये एग आएगा इससे बस ऐसे मैजिक करना ये चिकन बन जाएगा ओके जैसे ग्रीन आएगा मैजिक करेंगे कलर चेंज हो जाएगा इसके अंदर हम ऐसे रेड डालेंगे इसे भी मैजिक करेंगे ভাল লাগিছে এণ্ড বহুত শ্বৰ্ট ব্লগ হৈছে মই জানো মানে কি হ'ল মোৰ প্লেন আছিলে যে তাতে যাই পেলাই মই ব্লগ বনাম যদি মোৰ প্লেন থাকিলে হয় তেতিয়া মই অলপমান মানে ভালকৈ ব্লগটো বনাব পাৰিলোঁ হয় কিন্তু মোৰ মানে প্লেনেই নাছিলে আৰু যেতিয়া আমি গ'লোঁ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত এণ্ট্ৰি কৰোঁতে আমাৰ লাগিছিলে যে আমি একদম কালাৰফুল ৱৰ্ল্ডত আহি গৈছোঁ মানে লাইটছে দি ইমান ধুনীয়াকৈ সজাই দিছে তো সেইকাৰণে মই ভাবিলোঁ যে ব্লগ এটাতো হ'বই লাগে সেইকাৰণে
কারণে মই যাতে ডাইরেক্টলি যাতে মই ব্লগ এটা বনাই দিলু আৰু শর্ট এই কারণে হৈছে কারণ কিছুমান ঠাইত মানে এনেকুৱাকে ফটোগ্রাফি আৰু ভিডিওগ্রাফি এলাউড নাছিল কিছুমান ঠাইত আৰু মই যিমান পাৰো মই সিমান ট্রাই কৰিছোঁ আপোনালোকক দেখাব তো আপোনালোকেও তাতে যাব পাৰে সো ইয়া যদি আপোনালোকৰ এই ব্লগটো ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব আৰু এই ব্লগটো ভাল নালাগিলেও মোৰ বেলেগ যোনবোৰ ভিডিঅ'জ থাকে সেইবোৰ ভিডিঅ'ত যদি আপোনালোকৰ চাই ভাল লাগে তেতিয়াও লাইক কৰি দিব কাৰণ কিয় এইটো শ্বৰ্ট হৈছে মই জানো সেইকাৰণে মই কথাটো ক'লোঁ আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকৰ কিবা কমেণ্ট কৰিব মন আছে তেতিয়াহ'লে আপোনালোকে কমেণ্টতো জনাই দিব যেনেকুৱা কি কিছুমান ভিডিঅ' ছাজেশ্যন বা মোৰ বিষয়ে আপোনালোকে কি ক'ব বিচাৰে আৰু মোৰ চেনেলৰ বিষয়ে আপোনালোকে কি ক'ব বিচাৰে সেইবোৰ মোক কমেণ্ট কৰি ক'ব আৰু এটা কথা কৈ দিওঁ ইন এডভান্স হেপি দিৱালী সো দিৱালীটো এটা ব্লগ আহি আছে বহুত জলদি এটা ব্লগ আহিব দিৱালীটো আৰু এটা কথা কৈ দিওঁ মোৰ লগত এতিয়া দুটা ভিডিঅ' ছাজেশ্যন আছে যোনবোৰ মই দিৱালীৰ পিছত কৰিম যদি কাৰণ কিয় দিৱালীত আৰু এটা ব্লগ আহিব তাৰে আগতে এনেকুৱাকৈ মই ভিডিঅ' বনোৱাৰিম সেইকাৰণে মই ভাবিছোঁ যে মই দিৱালীৰ পিছত কৰিম আৰু যিহেতু মোৰ এক্সামো আহি আছে সেইকাৰণে মই ট্ৰাই কৰিম কৰিব মই আপোনালোকক আৰু নেক্সট ব্লগত লগ পাম টিল দেন টেক কেয়াৰ এণ্ড বাই